बची गए आगे पीछे दौल कर सोल्जर मीठी बातें बोल कर दिल तेरा चुरा ले गया। दिल को चुरा ले गई हो गोविंदा राव আমার গাঁ মানুষগুলা কিন্তু মানিব লাগবে দে পিছে কি হল কসন উড়ি যায় উড়ি উড়ি যায় দিল কি পতঙ্গ দেখো উড়ি উড়ি যায় উড়ি উড়ি যায় উড়ি উড়ি যায় দিল কি পতঙ্গ দেখো উড়ি উড়ি যায় নেক্সট জুন পেশেন্ট আছে ভিতরলে আহক দেখে তো চাই পিনে মই ঘরলে যাও ঘরলে যাও ঘরলে যাও হুঙ্কালে তালি টুপলা পানি ঘরলে যাও ডক্টর হয় আহকচোন আগতে আপুনি বহি লওকচোন এতিয়া কওকচোন আপুনি কি অসুবিধা পাইছে তাৰমানে ডক্টৰ মোৰ এই হুঁহাতখন ইমানকৈ বিষ হৈছে নহয় একদম থাকিবই পৰা নাই হাতখন দিয়কচোন আপুনি এইকেইদিনৰ ভিতৰত ক'ৰবাত পৰিছিল নেকি বা ক'ৰবাত কচকা চচকা খাইছিল নেকি নাই সেনেকুৱাতো একোৱে হোৱা নাই ক'তো পৰাও নাই কচকাও খোৱা নাই ৰাতিপুৱা ৰাতিপুৱা সদায় সেই মৰ্ণিং ৱাক কৰোঁ গধূলি সময়ত ইভিনিং ৱাক কৰোঁ আৰু মই বেছি কষ্ট কাম নকৰোঁ নহয় সেই দিনটো লাইব্ৰেৰীত বহি পিনে কিতাপেই পঢ়ি থাকোঁ হয় নেকি তেতিয়াহ'লে আপুনি চিন্তা কৰিব লগা একো নাই মই হাতখন আপোনাৰ ভালকৈ চালোঁ আপোনাৰ এটা হাৰ্ডি চাৰ্ডি চব ঠিকে আছে একো সমস্যা হোৱাই নাই আচলতে কথাটো কি জানেন নাই আপোনাৰ বয়স হৈছে যে সেইটো কাৰণে হাতৰ বিষটো অকণমান হৈছে আৰু এই কি কোন কথা কৈ আছে বয়স হৈছে কাৰণে হাতৰ বিষখন হৈছে মোৰ সোঁ হাতৰ যিমান বয়স হৈছে নহয় এই বাওঁ হাতৰো সমানেই বয়স হৈ আছে বাওঁ হাতখন যে বিষোৱা নাই সোঁ হাতখন বিষাই আছে কি কাৰণে মই আপোনাৰ দুখটো বুজি পাইছোঁ ককা আপুনি এটা কাম কৰক মই আপোনাক টেবলেট কেইটামান লিখি দিছোঁ সেই টেবলেটকেইটা আপুনি ৰাতিপুৱা এবাৰ আৰু গধূলি এবাৰ ভাত খাই পিনে খাব ঠিক আছে সেইটো খালে আপোনাৰ হাতৰ যোনটো বিষটো আছে নহয় সেইটো ঠিক হৈ যাব সেই বস্তুটো ক'লে হয় ন টেবলেট দিলে ঠিক হ'ব বুলি পালমৰা কামবিলাকনো কৰিব লাগে নেকি হাতৰ বিষ হৈছে কাৰণেহে আহিছোঁ মই হ'ব ঠিক আছে এতিয়া আপুনি যাওক মোৰ ভুল হ'ল মই মানিছোঁ নেক্সট পেচেণ্ট নমস্কাৰ ডক্টৰ চাহাব অঁ আহকচোন আহক আগতে বহি লওকচোন এতিয়া কওকচোন মই আপোনাক কেনেকৈ সহায় কৰিব পাৰিম বিশেষ একো অসুবিধা হোৱা নাই কিন্তু আজিকালি মোৰ হাত দুখন বৰকৈ কঁপিব ধৰিছে তাৰমানে ইমান বেছিকৈ কঁপি থাকে নহয় মই মানুহটো স্থিৰ হৈ থাকিলে মোৰ হাতকেইখন কঁপি থাকে আপোনাৰ বাৰু কিবা নাৰ্ভৰ প্ৰব্লেম আছে নেকি নাই নাই মোৰ একো নাৰ্ভৰ প্ৰব্লেম নাই আপোনাক দেখোন মই বৰ সুস্থই দেখিছোঁ বাৰু ঠিক আছে আপুনি এটা কথা কওকচোন একদম সঁচা কথা ক'ব দেই আপুনি বৰ বেছিকৈ মদ খায় নেকি নেখাওঁ নেখাওঁ মই বেছিকৈ মদ নেখাওঁ হাতখন ইমান বেছি কঁপি থাকে নহয় বেছিভাগ দেখোন পৰিয়েই যায় প্ৰথম আপোনাৰ মদখিনি বাকুতে পৰে তাৰপিছত পানী ঢালোঁতে পৰে তাৰপিছত যেতিয়া খাব লওঁ তেতিয়া পৰে
তাৰমানে মই ফুল এটা যদি লৈ আনো নহয় মই অকল কোৱাটাৰহে খাব পাৰোঁ গতিকে আপুনি কেনেকৈ ক'ব কওকচোন মই বেছিকৈ খাওঁ বুলি হয় দিয়ক আপুনি ঠিকে কথা কৈছে আপুনি বেছিকৈ মদ খাব নোৱাৰে নহয় যদি আপোনাৰ ফুলটো গৈ পিনে কোৱাটাৰ হৈছেগৈ তেতিয়াহ'লে আপুনি ক'ত বেছিকৈ মদ খায় আপুনি এটা কাম কৰক আপুনি যোনটো কাৰ্য কৰি আছে নহয় সেই কাৰ্যটো অব্যাহত ৰাখক তাৰমানে কৰিয়েই থাকক যেতিয়া আপোনাৰ লিভাৰটো একদম শেষ হৈ যাব তেতিয়া আপুনি মোৰ ওচৰত আহিব মই ধুনীয়াকৈ অপাৰেশ্যন চপাৰেশ্যন কৰি পিনে ঠিক কৰি দিম বৰ পাও কথা কৈছে দেই খুব ভাল লাগিলে আপোনাৰ কথাটো শুনি তেতিয়াহ'লে আহিছোঁ ভাব বেলেগ ধৰণৰ মানুহ আহে দেই এইখন হস্পিটেলত সোনকালে ট্ৰেঞ্চফাৰটো লৈয়ে ল'ব লাগিব সঁচাকৈ দেই হস্পিটেলত কিন্তু বৰ বেলেগ বেলেগ ধৰণৰ মানুহ যায় দেই দেখোন নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ আছো দক ছাৰ অ' ছাৰ আপোনাৰ মনত আছেনে আপুনি যে মোক কৈছিল মোৰ যোনটো স্মৃতি শক্তি আছে তাৰমানে মনত কৰা যোনটো শক্তি আছে সেইটো কমি গৈছে বুলি সেইটো বঢ়াবলৈ কাৰণে আপুনি মোক আহ্বান জনাইছিল সেইটোক আহ্বান বুলি নকয় সেইটো হুকুম বুলি কয় মইতো হুকুম দিছিলোঁ কি তোৰ যোনটো স্মৃতি শক্তিটো আছে সেইটো তই যি নকৰ কিয় কিবা এটা কৰি হ'লেও পঢ়া নহ'লে পঢ়াত বহুত অসুবিধা হ'ব কাৰণ তোক মই যি বস্তুৱে পঢ়াওঁ তই পাহৰি পাহৰি যাওঁ আপুনি ঠিকে কৈছে তাৰপিছত মই ডাক্তৰ এজনক লগ ধৰিলো সেই ডাক্তৰজনে মোৰ স্মৃতি শক্তি বঢ়াই দিলে নহয় ঔষধ দিছিল সেই ঔষধ খাই খাই মোৰ যোনটো স্মৃতি শক্তি এইটো আছে নহয় সেইটো বাঢ়ি গ'ল সেইটো দেখোন বহুত ভাল কথা তাৰমানে তোৰ স্মৃতি শক্তিটো বাঢ়ি গ'ল নেকি বাঢ়িছে ছাৰ একদম মাৰমাৰ বাঢ়ি গৈছে আজিকালি একো বস্তুৱে মই পাহৰি নাযাওঁ সকলো বস্তুৱে মোৰ মনত থাকে বৰ ভাল লাগিলে দেই কথাটো শুনি বৰ ভাল কথা কলি তই পিছে তোৰ ঔষধটোৰ নামটো কি ডক্টৰে যোনটো ঔষধ দিছে সেই ঔষধটোৰ নাম কি তাকেতো মনত কৰিব পৰা নাই আপোনাক কথাটো কম বুলি মই আহিছিলো এতিয়া ঔষধটোৰ নামটো কি মই পাহৰি গৈছো এই মাত্ৰ দেখোন তই বৰ ফুটনি মাৰি আছিলি কি তোৰ বোলে স্মৃতি শক্তি বাঢ়ি গৈছে এতিয়া ঔষধৰ নামটোৱেতো মনত নাই ছাৰ তাৰমানে আজি পুৱাই মই দৰৱটো খাব পাহৰি গৈছো সেইটো কাৰণে নামটো পাহৰি গেলো নেকি তোৰ ফকটীয়া যোনটো উপলব্ধি আছে নহয় সেই উপলব্ধিটোৰ বিষয়ে আমি কথা নপতাই ভাল হ'ব আজিটো ৰচনাৰ বিষয়টো হৈছে ঘড়ীৰ তিনডাল কাটা কিয় থাকে হে প্ৰভু কি কি বিষয়ৰ ওপৰত ছাৰে মোক ৰচনা গাব দিয়ে নহয় একদম মাথাটা গৰম হৈ যায় কিয় ৰমেন কি চিন্তা কৰি আছ পাৰিবি পাৰিবি ক চেষ্টা অসাধ্য একো নাই নহয় নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামালী আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় কাৰণ এই বিষয়টো প্ৰত্যেকজন মানুহৰ হাতত ওলমি থাকে নাইবা ৱালত ওলমি থাকে নাইবা আপোনাৰ মনত ওলমি থাকে মুঠতে চব জেগাত ওলমিয়ে থাকে আৰু এনি টাইম এই বস্তুটোৱে মানুহক বহুত আমনি কৰি থাকে কাৰণ এই বস্তুটোৰ পৰা এটা মাত ওলায় টিক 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 আপোনালোক বহুত বেছি বুদ্ধিয়ক হয় আপোনালোক সকলো বহুত বেছি বুদ্ধিয়ক আপোনালোকৰ ব্ৰেইন বহুত বেছি আছে ইতিমধ্যে আপোনালোকে গম পাইছে কি যোনটো আজি বিষয় মোক কব দিছে সেই বিষয়টো হৈছে ঘড়ী তাৰমানে টাইম তাৰমানে সময় তাৰমানে আমাৰ যোনটো সময় আছে সেই সময়ৰ বিষয়ে কোৱা হৈছে দীঘল থাকে আৰু সেইটো একদম টিক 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 টিককে গৈ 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 একদম ষাঠি বাৰ যেতিয়া ঘূৰে নহয় ষাঠি বাৰ ঘূৰাৰ লগে লগে আপোনাৰ মাজু কাটাটো আপোনাৰ এবাৰ ঘূৰে তাৰমানে এক মিনিট হয় ঠিক আছে ছেকেণ্ডৰ ষাঠি ছেকেণ্ড হলে এক মিনিট হয় আৰু ঠিক তেনেকে ষাঠি মিনিট হলে এক ঘণ্টা হয় ঘণ্টাৰ যোনটো কাটাটো আছে নহয় সেইটো চবতচে বেছি সৰু থাকে কিন্তু আপুনি যদি বেলেগ ধৰণে কথাটো ভাবে নহয় আপুনি এটা বস্তু গম পাব কি চবতচে যোনটো দীঘলটো আছে নহয় সেইটোৱে দৌৰি বেছিকৈ ভাল পায় তাৰপিছত মাজুটো আপোনাৰ কম দৌৰে আৰু লাষ্টৰ যোনটো আছে নহয় সেইটোৱে অকল এক খোজ দিয়ে সেই লাষ্টৰ যোনটো আছে নহয় কাটা সেই কাটাটো হ'লো মই কাৰণ মোৰ এখোজে বাকী সকলোবিলাকৰ হেজাৰ খোজতচে বেছি গুৰুত্বপূৰ্ণ
এটা বস্তু মনত ৰাখিব বেলেগে যেতিয়া হেজাৰটা খোজ লয় নহয় মই অকল এটা খোজ লওঁ আৰু সেই এটা খোজত গোটেই পৃথিৱীখন কঁপি যায় এই যোনটো মিউজিকটো আপুনি শুনিছে নহয় এই মিউজিকটো মোৰ কাৰণে বাজিছে কাৰণ মই হ'লো ৰমেন ভাই আমাৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই আৰু ইমানখিনি কথা কৈ আৰু নিতন মহাগুৰুৰ নাম লৈ আজি মোৰ যোনটো ৰচনা আছে ইমানতে সামৰণি মাৰিছে আউৰি আউৰাম হে প্ৰভু এইকেইটাই মোৰ একদম মূৰ খাই দিব তাহাঁতক মই ঘড়ীৰ বিষয়ে ক'ব ক'লো সিহঁতি নিজকে একদম পূৰা গুণ্ডা বনাই দিলে তহঁতি চব নিজৰ ঘৰা ঘৰি যা আজি ক্লাছ ইমানতে সামৰণি মাৰিছোঁ।